Hello, Namaskar. Moro unita video le apna logo sakadam jorai chhu. Aji loi jam apna logo. Eta hundor picnic spot loi. Aru apna loge video to like kuri bo, comment kuri bo, aru subscribe kuri bo, napa hori bo. Aru bolok tine holo video to arambho koru. Aru mongo pushi jaise chirang zilar shapa kori. Aru itiya high roader ka khod. Eto rongalai joli se itiya ami kari khon rokhi bolagi bo. Aru apna loge niche jani se thumbnail se ami kot goya su. আৰু ইতে গ্ৰীণ হৈছে আৰু এটা সুন্দৰ যাত্ৰাৰে বনভোজস্থলী লৈ আমি যাত্ৰা আৰম্ভ কৰিলোঁ আৰু আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক এইখন এখন গেট আৰু লিখা আছে ৰৌমাৰী জ্যোতি আশ্ৰম আৰু বলক তেনে হলে পিকনিক স্থলী লৈ আৰু গৈ আছো হাগ্ৰামা ব্ৰিজ আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক যত Doijin festival hoisil hei kon Hagrama bridge ot aru ahi palu Hagrama bridge ei kon jikon Hagrama bridge ot Doijin festival hoisil aru jot Bollywoodor dami dami singer ahisil ei yate sok aru saide ko ei kon hol bikkhat Hagrama bridge aru yate asil dek bidekor bohot singer Bollywoodor pura ahisil Sony Disho Hansir Akosal Kailash Kher Lucky Ali Mika Singh comedian ke kur logote aru bohuto saidekok eikhone heikon jot Beijing festival hoisil aru amar bonbos dolor hodoisho kol agota ahi bise amar olop polom hol kutike kod ase kun saide ase ami bisaribo lagibo amar bonbos dol tu aru getere homai jabo lagibo bolok tene hole getor bitor loi ahok I ase sailo aru yate entry fees dibo lagibo iman dibo lage to na jano sai lobo lagibo aru ekhon garir binimoyot entry fees loi 200 taka olop bisi hol neki kobonu aru aru 200 taka pay korilu ar bitor loi orbek korilu aru bonbos dolto amar code ase ami to na jano ami sai lobo lagibo mota horir hei pare ase আমাক জনালে কিন্তু এই মথাহরি তো উঠাব গাড়িখন পারুনে নাইতে কব নোৱাৰিও আৰু বহুত কষ্ট কৰাৰ পিছত গাড়িখন আমি তিনি চাৰিবাৰ ট্ৰাই কৰাৰ পিছত গাড়িখন পাৰ কৰাব পাৰিছো সব বালি ৰাস্তাটো বালি গটিকে চাকাটো স্লিপ কৰি থাকে এই কাৰণে কিনো কম বহুত কষ্ট কৰি গাড়িখন পার করিছো এই মথাহরিত আৰু গাড়িখন পার্কিং কৰিব লাগিব সুন্দৰ প্ৰাকৃতিক পৰিৱেশ এইখন হল আইনদীৰ ওপৰত হাগ্ৰামা ব্ৰিজ আৰু আহি পালো আমাৰ বনভোজ দলৰ কাখলৈ আহি পালো নেকি আৰু সকলোৱে আহি কামত ধৰিছে ৰান্ধনি সহায় কৰিবৰ কাৰণে সকলোৱে পিয়াজ কাটি আছে কোনোবাই আলু কাটি আছে চাওক আৰু এইখনে হল আই নদী আৰু এইখন হল হাগ্ৰামা ব্ৰিজ চাওক সুন্দৰ প্ৰাকৃতিক পৰিৱেশ সেইকাৰণে দেৰি হব ভাতে আৰু বইল হল এতিয়া খাব চালো চুৰু জানি কি আৰম্ভ কৰিলে এতিয়া আৰু অলপ সময়ৰ পিছত আপোনালোকক দেখুৱাম আৰু আপোনালোকে চাই থাকক আই নদীৰ পাৰৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশ হাগ্ৰামা ব্ৰিজৰ কাষত আৰু ইয়াতে ডেইজিং ফেষ্টিভেল হৈছিল ইয়াতে
আপোনালোকে চাই আছে আই নদীৰ পাৰৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশ এইটো ভিউ পইণ্ট দিছে আৰু চাওক কিমান সুন্দৰ প্ৰাকৃতিক পৰিৱেশ মানুহে চেলফি উঠিবৰ কাৰণে এইটো চেলফি পইণ্টত আহিছে আৰু চাওক মানুহে মানুহ আৰু এইবিলাক শিলৰে মঠাহৰি বনাই দিছে বাৰিষাত এই শিলৰ মঠাহৰি পাৰ হৈ যাতে পানী এইফালে নাহে সেইকাৰণে এইটো শিলৰে মঠাহৰি বনাই দিছে চাওক না কিবা সুন্দৰকৈ বনাই দিছে চাওক মানুহে মানুহ আৰু জানুৱাৰীত ইমান যে মানুহ অলেখ মানুহ হ'ব ইমান সুন্দৰ প্ৰাকৃতিক পৰিৱেশ পানী নীলা পানী চাওক আৰু পানীবোৰ বগা বগা হৈ আছে ফটোত ইয়াকে ফটো উঠিবৰ কাৰণে মানুহে হেতা ঘোঁৰা কৰে চাওকচোন চাওক না কিমান মানুহ ইয়াতে পিকনিক খাবলৈ আহিছে আমি নহওঁ আৰু হাজাৰ হাজাৰ মানুহৰ দল আহিছে ইয়াতে পিকনিক খাবলৈ চাওক আৰু এইখন ফিল্ড বহুত ডাঙৰ হয় আৰু নৈৰ কাষত চকু যিমান দূৰলৈ যাব সিমান দূৰলৈ মানুহে মানুহ দেখা পাব বৰমাই কি এইবিলাক কোমল টেঙা বিক্ৰী কৰিবলৈ আহিছে চাওক এটা ভাগত 100 টকাকৈ কৈ আছে আৰু ইয়াতে তামোল পাণ কমলা টেঙা পানীৰ বটল আৰু ইয়াতে খেল বাচ্চাৰ কাৰণে খেলনাও দোকানী দিছে চাওক আৰু এইটো চাইডৰ পৰা দাম্পাৰেদি আই নদীৰ পৰা বালি শিল উঠাই আছে এইটো চাইডৰ পৰা আপুনি দেখিছেনে জুম কৰিছে অলপমান চাওক সুন্দৰ প্ৰাকৃতিক পৰিৱেশ চাওক আৰু এইটো দৃশ্য হ'ল হাগ্ৰামা ব্ৰিজৰ পূব চাইডৰ দৃশ্য এইটো এইবিলাক সৰিয়হ ফুল চাওক সৰিয়হ আৰু এইবিলাক আছে ইয়াতে আছে পিকনিক খাই আছে পিকনিকৰ দল হয় শুনক তেনেহ'লে অলপ হাগ্ৰামা ব্ৰিজৰ দি খোজকাঢ়ি আপোনালোকক দেখুৱাই আছোঁ আৰু এইবিলাক মানুহ আহি আছে পিকনিক খাবলৈ চাওক আৰু ইয়াতে এইখন হ'ল দোকান এই দোকানখনত পোৱা যাব আপোনালোকে গাহৰিৰ মাংস আৰু বহুতো কিবা কিবি আহিলে ইয়াৰ পৰা খাব পাৰিব আপোনালোকে চাওক ইমান দূৰলৈ মানুহ আছে চাওক চাওক এই যে মানুহবিলাক সেইবিলাকৰ মানুহ পিকনিকে খাই আছে দেখিছেনে আপোনালোকে অলপমান ডেন্স চাওক
আমার খানা আরম্ভ করিম শাহ সকলে বহিছে পাট পারি পারি আৰু শাহ সকলো এখেই আছে মাছ মাংস সব চাই থাক আৰু এইটো আছিল আমাৰ এখন সমবায় সমিতি আছিল সেই সমবায় সমিতিৰে এইটো খানা হয় পিকনিক প্ৰত্যেক বছৰে কৰোঁ আমি চাওক ইয়াতে খোৱা হ'ল আৰু ইহঁতে নাচি আছে আমাৰ দলৰ ওচৰতে ইহঁতে চাওক কেনেকৈ নাচি আছে Hey,